দেওবাৰে নিশা পুনেত অনুষ্ঠিত হৈছিল এ আৰ ৰহমানৰ সংগীত অনুষ্ঠান। নিশা প্ৰায় 10 বজাত এ আৰ ৰহমানে গাবলৈ আৰম্ভ কৰিছিল বিখ্যাত গীত চেয়া চেয়া। কিন্তু সেই সময়তে হঠাৎ আৰক্ষীয়ে বন্ধ কৰি দিলে এ আৰ ৰহমানৰ সংগীত অনুষ্ঠান। এ আৰ ৰহমানৰ অনুষ্ঠান হঠাৎ বন্ধ কৰি দিয়াত লৈ সৃষ্টি হ'ল এক হুলস্থুলীয়া পৰিৱেশ দৰ্শকৰ মাজত। এই হুলস্থুলীয়া পৰিৱেশৰ মাজতে অনুষ্ঠান বন্ধ কৰাৰ কাৰণ স্পষ্ট কৰিলে আৰক্ষী বাহিনীয়ে। আৰক্ষীৰ মতে নিশা 10 বজা পৰ্যন্তহে আছিল অনুষ্ঠান পৰিৱেশনৰ অনুমতি। সেই 10 বজাৰ লগে লগে আৰক্ষীয়ে বন্ধ কৰি দিলে অনুষ্ঠান। পুনে ৰাজা বাহাদুৰ মিল এলেকাত অনুষ্ঠিত হৈছিল এ আৰ ৰহমানৰ বহু প্ৰতীক্ষিত অনুষ্ঠানটো। এ আৰ ৰহমানৰ অনুষ্ঠান উপভোগ কৰিবলৈ সেই সময়তো হৈছিল হাজাৰ হাজাৰ অনুৰাগী। দৰ্শকৰ আপত্তিৰ পাছতে আৰক্ষীয়ে কয় যে সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰিয়ে বন্ধ কৰি দিয়া হৈছে সংগীতানুষ্ঠান। অৱশ্যে পুনে আৰক্ষীক পদক্ষেপ সহজে লোৱা নাই এ আৰ ৰহমানৰ অনুৰাগীয়ে। সামাজিক মাধ্যমযোগে পুনে আৰক্ষীক সমালোচনা কৰিছে বিভিন্নগৰাকীয়ে। তাৰ পৰা এ আৰ ৰহমানৰ বিৰুদ্ধে আৰক্ষীয়ে কৰা আচৰণৰ বাবেও ক্ষুব্ধ হৈ পৰিছে এ আৰ ৰহমানৰ অনুৰাগীসকল।